ৰাউৰকেল লোক পাইলট কু অপহৰণ ঘটনা তিনি অভিযুক্ত গিৰিফ ভুবনেশ্বৰ গিৰফ কল চেণ্ড থানা পুলিচ গত তেইশ তাৰিখে চেণ্ড কলো আলোনী আৰ কলোনীৰে ৰোহা নিহাৰ ৰাতিৰে ঘৰ পাখৰ ৰাস্তাৰে বুলু এক কাৰে আছে তিনি দুৰ্বুত্তপহৰণ কৰিনে কাৰ ভিতৰত মাড় মাৰিব হত্যা ধমকৈ টকা সৈতে পিন্ধি থকানা অলংকাৰ বি লুটি নাই বিলম্বিত ৰাতিৰে বালুঘাট নিকটৰে ছি ফেৰাৰ হৈ যি ঘটনা কুই চেণ্ড থানে লিখিত অভিযোগ পুলিচ তদন্ত আৰম্ভ কৰিছিল

আইসারি রাত্রে যেত নটা পঁয়াশ পাখাপাখি তা বুলুলে সেই সময় তিন জন দুর্বৃত্ত পৌঁছিলে গোটে কার এবং জনে ড্রাইভ করু আগ দুই জন হঠাৎ তাছি বুঝবা পূর্বু তা জবরদস্ত জোর জবরদস্ত উঠাই নিয়ে কার এবং সেই সে যাই বালুঘাট প্রায় দশ রোড়ি কিলোমিটার দূর

এবং তাঙ্গর যে পিঁধিতিবা ঘন্টা এবং গোটে চেন পিঁধিলে সোনা চেন তাকু নেই যাইছিলে এবং তা পরে যে এটিএম কার্ড যে ইউপিআই নম্বর নেই দিলে সেখানে লক্ষাধিক টাকা তাঙ্গর যে জমা দিলা তাকু সেমানে পরবর্তী সময়ে তাকু উইথড্র করে দিলে এবং আঙ্কু ওই যে যে নিয়ার সরকার আছেন তি অনিল এই পুরো ঘটনা দেখিলে লাগুচি যে ুট উদ্দেশ্যৰে হি অপহৰণ হৈ পূৰ্ব শত্ৰুতা নাই দেখোন প্ৰবীণ যো ভাৱেৰে এই ঘটনাৰ তদন্ত আৰম্ভ কৰি গত কালি সন্ধিয়াৰে ভুবনেশ্বৰ তিনিজন তিনি জা অভিযুক্ত গিৰ কৰি গিৰ কৰি যদিও গিৰফ বৰ্তমান সুধা পুলিচ তৰফ দেখা যায় নাই তোক অটক ৰখি পচৰা উচৰা কৰিছে এই যি ঘটনাৰে কেৱল মানে পূৰ্ব শত্ৰুতাৰু শত্ৰুতা কু এই ঘটনা ঘটি ন কেৱল লুট পাই এইভ উদ্যম কৰি ভুবনেশ্বৰ আমি ছেণ্ড ভি গোটেই জাগাৰে পি তো যো কিডনাপ কৰি লক্ষাধিক টকা তাৰ এটি এম কাৰ্ড